Namaskar, big breaking studio at Marasmita. Etiao Aroke Uliaba Poranai, Anushka Saikia Mrittu Rahasya. Budhbare, Anushkar Premik Rahul Saikiak Marathon Jera Korise Aroke. Nihar Bhagot Obosse Ghorole Jabole Diya Hoise Rahul Saikiak. Aroke Janomote, Anushkar Mrittur Purbe, Rahulok Message Korisil. Atmohotya Korim Buli, Rahulok Message Korisil, Kintu Rahule Aukan Korisil, Anushkar Message. Yarupori, Kunu Klue, Tialoke Aroke, Laugh Kora Nai. আনহাতে অনুষ্কার বনকৰা মহিলাকো জেৰা কৰাৰ অন্তত ঘৰলৈ যাবলৈ দিছে ঘৰ ভাড়া ঘৰ মালিককো খুটাপোছা কৰিছিল যদিও বিশেষ সফলতা লাভ কৰা নাই আৰক্ষে সমগ্র বিষয়টো এতিয়াও ৰহস্যৰ অৱতত আছে আৰু সন্দেহৰ বাবে অনুষ্কা হৈকিয়াই আত্মহত্যাৰ দৰে পথ বাছি লুৱা বুলি জানিব পৰা গৈছে যেতিয়া ৰাহুল হৈকিয়া হতে সন্দেহৰ লৈ দুইৰে মাজত মতানৈক্য হৈ আছিল বা দুইৰে মাজত কাজিয়া সূত্রপাত হৈছিল যেতিয়া অনুষ্কা হৈকিয়াই ঘৰৰ পৰা আহিছিল হেমাজিৰ পৰা তেওঁ আহিছিল আৰু জন্মদিন পালন কৰি মাতৃ জন্মদিন আছিল জন্মদিন পালন কৰি তেওঁ গুৱাহাটীলৈ উভতি আহিছিল আৰু গুৱাহাটীলৈ উভতি অহাৰ পিছতেই এই বিষয়ক লৈ দুইৰে মাজত মতানৈক্য হৈছিল সন্দেহক লৈ যেতিয়া ৰাহুল হকাই অনুষ্কা সন্দেহ কৰিছিল এই কথাক লৈ দুইৰে মাজত মতবিৰোধ হৈছিল বা কাজিয়া সূত্রপাত হৈছিল আৰু পৰৱৰ্তী সময়ত কাজিয়া ইমানে বৃদ্ধি পাইছিল যে অনুষ্কাৰ কোনো মেছেজৰ ৰিপ্লাই দিয়া নাছিল ৰাহুলে যাক লৈ অনুষ্কা যথেষ্ট হতা হৈ পৰিছিল বা এই সমস্যা লৈ তেওঁ আসলে যথেষ্ট মনত বেজাৰ পাইছিল বা এই কথা কাকোতে খুলিও ক'ব পৰা নাছিল আৰু এই বিষয়ক লৈ ৰাহুলক বাৰবাৰ ফোন কৰি আছিল মেছেজ কৰি আছিল কিন্তু ৰাহুলে আওকান কৰি গৈছিল অনুষ্কাৰ প্ৰতিটো মেছেজ বা ফোন যাৰ পিছত অনুষ্কাই শেষৰ বাৰৰ বাবে এটা মেছেজ কৰিছিল যে মই আত্মহত্যা কৰিবলৈ গৈ আছো কিন্তু ৰাহুলে কিয়াও আওকান কৰিছিল সিন কৰা নাছিল অনুষ্কাৰ মেছেজ আৰু ইয়াৰ পৰৱৰ্তী সময়ছতে অনুষ্কাই আত্মহত্যাৰ পথ বাছি লোৱা বুলি জানিব পৰা গৈছে বিৰিঞ্চি ডেকা ইতিমধ্যে এটা খবৰ আমাক জনায়ে গৈছে যে কেনেধৰণে আচলতে বৰ্তমান অব্যাহত আছে অভিযান আৰু ৰাহুল হৈকাক যেতিয়া জেৰা চলোৱা হৈছিল বিৰিঞ্চি আৰু কি কি খবৰ লাভ কৰিছে আপুনি যেতিয়া এতিয়াও পাঁচ চাৰি নুকলি যোৱাৰ পিছতো অনুষ্কা হৈকাৰ মৃত্যুৰ ৰহস্য এতিয়া উদঘাটন হোৱা নাই ছচিয়েল মিডিয়াত অনুষ্কাৰ যি মেছেজ আছিল সেয়াও ডিলিট কৰিছে কোনোৱে নিশ্চয় ৰশ্মিতা যে এটা অতি গুৰুত্বপূৰ্ণ আচলতে কথা এইখিনিত এটা ক'ব লাগিব যে যিহেতু অনুষ্কা শইকীয়া আৰু ৰাহুল শইকীয়াৰ পৰিয়ালে তেওঁলোকৰ বিবাহ ঠিক কৰিছিল কিন্তু বিপৰীতে ৰাহুল শইকীয়াই অনুষ্কা শইকীয়াক এটা তেওঁৰ স্পষ্টকৈ আচলতে জনাই দিছিল যে তেওঁ অনুষ্কা শইকীয়াক বিয়া নাপাতে গতিকে সেই কথাটোতে আচলতে কেৰুণ লাগিছিল দুয়োৰে মাজত আৰু সেই কথাখিনি আচলতে অনুষ্কা শইকীয়াৰ পৰিয়ালে গম পোৱা নাছিল আৰু এটা যিকোনো এটা কথাৰ আচলতে সন্দেহৰ বাবে অনুষ্কা আৰু ৰাহুলৰ মাজত এনেধৰণৰ এটা চূড়ান্ত ৰূপ পাইছিল কাজিয়াই তেওঁলোকৰ মাজত সংঘাত এইকাৰণে সৃষ্টি হৈছিল যে ৰাহুল শইকীয়াই স্পষ্টভাৱে অনুষ্কা শইকীয়াক কৈ দিছিল যে তেওঁক বিয়া নাপাতে আৰু কিন্তু ইফালে দুয়োখন ঘৰে লগ হৈ তেওঁলোকৰ বিয়া ঠিক কৰি থৈছিল আৰু সেই কথাটোতে আচলতে অনুষ্কা শইকীয়া যথেষ্ট মানসিক চাপত আছিল আৰু সেই মানসিক চাপ বিগত প্ৰায় তিনি চাৰিদিন ধৰি তেওঁ সেই মানসিক চাপ আচলতে সহি আছিল আৰু অনুষ্কা শইকীয়াই বাৰে বাৰে ৰাহুল শইকীয়াক বুজাব চেষ্টা কৰিছিল সেই সমগ্ৰ বিষয়টো তেওঁলোকৰ মাজত যি সংঘাত হৈছিল সেই সংঘাতৰ কাৰণটো তেওঁ নোহোৱা কৰিব খুজি আছিল কিন্তু সেই তাৰ বাবে আছিল ৰাহুল ৰাহুলৰ সন্দেহ উপজিছিল গতিকে কিহৰ বাবে এনেধৰণৰ পূৰ্বতেও এনেধৰণৰ মনোমালিন্য হৈছিল নেকি বা সেই কাৰণ আছিল নেকি বিয়াখন যে ৰাহুলে কৈছিল যে মই তোমাক বিয়া পাতিব নোৱাৰোঁ বা এই কথাক লৈ দুয়োৰ মাজত যিটো মতানৈক্য হৈছিল কিবা বিশেষ কাৰণ আছিল নে সন্দেহৰ বাবে এনেধৰণৰ মনোমালিন্য ঘটিছিল দুয়োৰ মাজত নিশ্চয়কৈ সেই কথাটো আচলতে এই মুহূৰ্তলৈ স্পষ্ট হোৱা নাই যে ৰাহুল শইকীয়াই আন কাৰোবাৰ যে তেওঁলোকৰ সম্পৰ্কত তৃতীয় পক্ষটো কোনফালৰ পৰা আহিল যে অনুষ্কা শইকীয়াৰ লগত কাৰোবাৰ সম্পৰ্ক হৈছিল নে ৰাহুল শইকীয়াই যিহেতু এটা কথা ওলাইছে যে যিগৰাকী ঘৰৰ গৰাকী সেই ঘৰৰ গৰাকীক লৈও হেনো ৰাহুল শইকীয়াই অনুষ্কা শইকীয়াক কিছু গালি গালাজো কৰিছিল গতিকে অনুষ্কা শইকীয়াই কিন্তু সেই কোনো ধৰণৰ তেওঁৰ লগত সেই গোটেই বিষয়টো আচলতে মীমাংসা কৰিবলৈ চেষ্টা কৰি আছিল বিগত তিনি চাৰিদিন ধৰি কিন্তু ৰাহুল শইকীয়া আচলতে নাচুৰ বান্ধা হৈ আছিল তেওঁ এটা কথা স্পষ্টভাৱে কৈছিল যে মই বিয়া নাপাতোঁ ঘৰৰ মানুহে যদি বিয়া ঠিক কৰিছে যদিও তেওঁ সেই বিয়াত আচলতে পৰৱৰ্তী সময়ত সন্মতি দিয়া নাছিল কিন্তু ঘৰৰ মানুহে এই কথা তেওঁ গম পোৱা নাছিল আৰু সেই কথাটোকে আচলতে অনুষ্কা শইকীয়া যেতিয়া ইয়াত ৰাহুল শইকীয়া যেতিয়া গুৱাহাটীত আছিল অনুষ্কা শইকীয়াই তেওঁক বাৰে বাৰে লগ ধৰিছিল আৰু বিষয়টো ইয়াতেই আচলতে তেওঁলোকে সামৰিব খুজিছিল কিন্তু সেই বিষয়টো যেতিয়া গা এৰা দি ৰাহুল শইকীয়াই সেইদিনা নিশা ট্ৰেইন যোগে ধেমাজিলৈ গুচি গৈছিল আৰু পৰৱৰ্তী সময়ত যেতিয়া অনুষ্কা শইকীয়াই গম পাইছিল যে ৰাহুল শইকীয়াই তেওঁৰ সেই
কথাবিলাক আছে মানি নলব আর তেতিয়াই সেই চূড়ান্ত সিদ্ধান্তটো লৈ লৈছিল অনুষ্কা শইকীয়া আর পরবর্তী সময়ত দেখা পোৱা গৈছিল দেওবাৰে পোৱা যে অনুষ্কা শইকীয়া নিথৰ দেহ তেওঁৰ কোঠাত যেহেতু উদ্ধাৰ হৈছিল আর পরবর্তী সময়ত এই কথাখিনি এটা আরক্ষীৰ ফালৰ পৰা অনুষ্কা শইকীয়াৰ পিতৃ মাতৃক কেনেধৰণে অৱগত কৰিছে বা তেওঁলোক যেহেতু এই তদন্তৰ খাতিৰত যেহেতু ইয়ালৈকে আকৌ পুনৰ আহিব লাগিব কিয়নো এগৰাকী তেওঁলোকৰ জীয়ৰী হেৰাই গৈছে যে জীয়ৰীগৰাকী হেৰাই যোৱাৰ অন্তৰালত আচলতে কি কি আছিল কিয়নো সেই সময়ত তেওঁলোকে এটা স্পষ্টীকৰণ দিছিল যে ৰাহুল শইকীয়া এই মৃত্যুৰ লগত জড়িত নহয় বুলি কৈছিল আন দুগৰাকী ব্যক্তিক তেওঁলোকে অভিযুক্ত হিচাপে সজাইছিল গতিকে তেনে ক্ষেত্ৰত এতিয়া আৰক্ষীৰ লগত তেওঁলোকৰ যিহেতু ঘৰৰ সম্পৰ্ক যোগাযোগ চলি আছে গতিকে এই ক্ষেত্ৰত যে ৰাহুল শইকীয়াই যে আচলতে ইয়াৰ কাৰণ সেই তাৰ পাছত তেওঁলোকৰ পৰিয়ালে কি ধৰণৰ স্থিতি লয় সেইটো যথেষ্ট লক্ষণীয় হৈ পৰিব নিশ্চয় কবি নিশ্চয় ধন্যবাদ জনাইছো আপোনালৈ আৰু বিশেষ ক্লু এতিয়ালৈকে আৰক্ষীয়ে লাভ কৰা নাই এই সমগ্ৰ ঘটনা সন্দৰ্ভত যে অনুষ্কা শইকীয়াই কি ধৰণত আত্মহত্যা কৰিলে যিহেতু বাৰে বাৰে মেছেজৰ কথা কোৱা হৈছে যে ৰাহুলক মেছেজ দিছিল আৰু তাৰ পৰা কোনো ধৰণৰ উত্তৰ নোপোৱাৰ বাবেই যি কাজিয়াৰ সূত্ৰপাত হৈছিল তাৰপিছত ধেমাজিলৈ ৰাহুল শইকীয়া গুচি গৈছিল আৰু তাতেই বিমৰ্ষ হৈ অনুষ্কাই এনেদৰে এই পথ বন্ধা বাছি লোৱা বুলি ধাৰণা কৰা হৈছে আৰু এতিয়ালৈকে আচলতে কোনো ধৰণৰ স্পষ্টকৈ ক্লু বা ইয়াৰ ৰহস্যৰ উদঘাটন এতিয়াও কৰিব পৰা নাই আৰক্ষীয়ে।